মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰদে মোৰ ইউটিউব চেনেললৈ তোমালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আজি মই ক্লাছ ছিক্সৰ পাৰ্ট টুৱেলভ মনোৰম মাজুলী এই চেপ্তাৰটিৰ কুৱেশ্যন এনচাৰকেইটা আলোচনা কৰিম তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু যদি মোৰ চেনেলত নতুন আহা তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিবা এই চেনেলৰ প্লেলিষ্টত মই প্ৰত্যেকটো চেপ্তাৰৰ ভিডিঅ' আপলোড কৰি থৈছোঁ তোমালোকে প্ৰত্যেকটো চেপ্তাৰৰ ভিডিঅ' চাই ল'ব পৰা আহে এতিয়া আমি কুৱেশ্যনকেইটাৰ কুৱেশ্যনৰ এনচাৰকেইটা চাই লওঁ চাওয়া তোমলকে তোমল ক্রিয়াকলাপর দুই নম্বৰ কুয়েশনটা দিছে বিহু রস উৎসৱ পালনাম বাওনা হবা আদিৰ উপরও মাজুলীত আৰু কি পালন করা হয় চা তোমালোকৰ এই কেটা উৎসব উপরেও মাজুল আর কি সবা পালন করা হয় এই কুয়েশন তোমল এদার উত্তর করবা চা উত্তর দিকে কিনে আলি আই লিগাং বাথু পূজা রাস কীবাং আদি উৎসৱ পালন করা হয় তারপর চা তিন নম্বর পাৰ্টটো পঢ়া আৰু লিখা তোমালোকে পাৰ্টটো পঢ়িবা আৰু কুৱেশ্যন ইয়াত কুৱেশ্যনকেইটা আছে তোমালোকে কুৱেশ্যনৰ এন্সাৰকেইটা লিখিবা চোৱা তিনি নম্বৰ ক নম্বৰ কুৱেশ্যনটো দিছে কুৱেশ্যনটো দিছে কি ক'বা ইয়াত মানুহৰ সপোন পোষা মেলে কিন্তু বানপানী আৰু গৰাখনীয়াই সেই পোষা মোহাৰি পেলায় কথাষাৰ কোনে কি প্ৰসংগত আৰু কিয় কৈছে এই ওপৰৰ কথাটো কিয় কৈ কথাষাৰ কোনে কৈছে আৰু কিয় কি প্ৰসংগত কৈছে তোমালোকে উত্তৰত লিখিব লাগিব চোৱা উত্তৰ ছাত্ৰ ছাত্ৰীসকলে সত্ৰখন পৰিভ্ৰমণ কৰি আহি ছাৰক সুধিলে মাজুলীত মুঠতে কিমানখন সত্ৰ আছে তেতিয়া ছাৰে দুখ মনেৰে ক'বলৈ ল'লে যে বৰ্তমানে মাজুলীত সৰু বৰ বাইশ বাইছখন সত্ৰ আছে আগতে অৱশ্যে পঁয়ত্ৰিছখন সত্ৰ আছিল তেতিয়া ইয়াত সত্ৰৰ সংখ্যা কমি গৈছে তেতিয়া তৎক্ষণাত এজন ছাত্ৰই সারা সুদলে যে পরিগোষ্ঠী সত্রর ভিতর বাইশন হে গৈ। বাকি কেইখন কি হল তেতিয়া বড়া সারে উত্তর কথাখার কে তোমালোকে এইখানে লিখিবা খরম্বর বুজিশা মাজুলির সূত্র সমূহ ভিতর দক্ষিণপাট গড়সুর আউনী আটি কমলাবারী বেগানা আটি চামগুড়ি আর আদি প্ৰতিখন সূত্রের সুকীয়া সুকীয়া বৈশিষ্ট্য আছে কোনখন সূত্ৰৰ কি কি বৈশিষ্ট্য আছে চোৱে ইয়াত উত্তৰ এইদৰে লিখিবা আউনীআটি সূত্ৰৰ পালনাম আৰু অপহৰা নৃত্যই অসমীয়া সংস্কৃতিলৈ বিশিষ্ট অৱদান ইয়াৰ উপৰিও অসমীয়া ঠাচৰ আ অলংকাৰ আৰু বাচন বৰ্তনৰ বাবেও ই বিখ্যাত কমলাবাৰী কমলাবাৰী সূত্ৰ শিল্প সাহিত্যই আৰু নানান সত্ৰীয় সত্ৰীয়া শৈলীৰ সংৰক্ষণস্থলী বেঙেনা আটিকা ধরি মাজুলির প্রায়ব সত্রতে হাসিপাতর পুঁথি আর দাঁতৰ বিভিন্ন অলঙ্কার দাঁতৰ পার্টি আদিও সংরক্ষিত হয়ে আছে এইখানে লিখিবা তারপরে চাওয়া ছয় নম্বর মাজুলির বিষয়ে দশটা বাক্য লিখা মাজুলির বিষয়ে তোমল দশটা যিকোনো দশটা তোমালোকে বাক্য লিখিবা বা চা এক নম্বর উত্তর দিকে এইখানে এক নম্বর মাজুল গোটেই পৃথিবীর ভিতরতে বৃহত্ত নদী দ্বীপ ঠিক আছে তোমালোকে এইটো তোমালোকৰ মনত থাকিব এবিধ চোৱা দুই নম্বৰ মাজুলীত বৰ্তমান বাইছখন সত্ৰ আছে মাজুলীত বৰ্তমান বাইছখন সত্ৰ আছে তাৰপিছত চোৱা তিনি নম্বৰ মাজুলীত থকা সত্ৰখনৰ প্ৰত্যেকখন সত্ৰতে সুকীয়া সুকীয়া বৈশিষ্ট আছে এবিধ চোৱা চাৰি নম্বৰ মাজুলীৰ বেলগুৰি সত্ৰত মহাপুৰুষ দুজনাৰ মিলন হৈছিল এই মিলনকে মণিকাঞ্চন সংযোগ বোলে এবিধ চোৱা পাঁচ নম্বৰ মাজুলীত আগতে প্ৰসুতিগড় সত্ৰ আছিল কিন্তু বানপানী আৰু গৰাখনিয়াই বহু সত্ৰ উঠুৱাই নিলে ছয় নম্বৰ মাজুলীৰ সত্ৰসমূহৰ নাম হ'ল দক্ষিণপাট সত্ৰ আউনীআটী সত্ৰ কমলাবাৰী সত্ৰ চামগুৰি সত্ৰ বেলুগুৰি সত্ৰ বেঙেনাআটী সত্ৰ গড়শোৰ সত্ৰ আদি তোমালোকে এই চৰিতা লিখিবা তাৰপিছত চৰিতা লিখি কিনে আৰু আছে তোমালোকৰ চোৱা সাত নম্বৰ মাজুলীলৈ যাতায়ত কৰিবলৈ মাত্ৰ দুটা পথ আছে এটা নিম নিমাট গাঁতৰ পৰা আৰু আনটো উত্তৰ লখিমপুৰৰ পৰা লুইত খাবলৈ হয় মাজুলীলৈ এটা নিমানী ঘাটৰ পৰা আৰু আনটো উত্তৰ লখিমপুৰৰ পৰা লুইত খাবলৈ লৈ মাজুলীলৈ এইখিনি লিখিবা সাত নম্বৰটো হোৱা আঠ নম্বৰ মাজুলীত প্ৰধান উৎসৱসমূহ হ'ল বিহু ৰাস উৎসৱ পালনা বাওনা সবাসৰ উপৰিও আলি আই লিগাং ৰাজাং মাথু পূজা পূজা ইয়াৰ পিছত চোৱা ন নম্বৰ মাজুলীৰ সত্ৰসমূহে মহাপুৰুষৰ শ্ৰীমন্ত শংকৰদেৱে আৰু শ্ৰী শ্ৰী মাধৱদেৱৰ হোমতুৰ স্মৃতি বহন কৰে দহ নম্বৰটো চোৱা মাজুলীৰ প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাত এই জলাশয়বোৰৰ বিশেষ ভূমিকা আছে তোমালোকে যদি এতিয়ালৈকে ভিডিঅ'টো চাই আছা তোমালোকে ভিডিঅ'টি এটা লাইক কৰি দিবা তাৰপিছত সাত নম্বৰ তাৰপিছত সাত নম্বৰ তোমালোকে দহটা তোমালোকে চেণ্ডেছ যিকোনো চেণ্ডেঞ্চ দহটা লিখি দিবা তাৰপিছত সাত নম্বৰটো উপযুক্ত পুৰুষবাচক বিভক্তিৰে বাক্য পূৰ কৰা উপভুক্ত উপযুক্ত পুৰুষবাচক বিভক্তিৰে বাক্য পূৰণ কৰিবলৈ দিছে তোমালোকে এইখিনি লিখিবা ক নম্বৰটো লিখিবা ছাৰ আপোনাৰ দেউতা এই ডেছ ডেছত দিছে ডেছ কোন আছিল সার আপনার দেউতা খালি ঠাইত লিখিবা তোমল কোন আসিল ইয়ার আগত আপনার দেউতাৰ আপনার দেউতাৰ কোন আসিল খালি ঠাইত হব তোমল উত্তৰ উত্তর লিখি সার আপনার দেউতাৰ কোন আসিল নম্বর ছাড়া গগৈ বাইদেয়ে কলে তগর তোমার মা আসিল সম্পূর্ণ সন্দ্রসটা এনেদৰে হব গগৈ বাইদেউৱে কলে তগর তোমার মা আসিছে গ নম্বর তোর ককা ডেছৰ বয়স কিমান হ'ল ইয়াৰ সম্পূৰ্ণ চেণ্ডেজটো হ'ব তোৰ ককাকৰ বয়স কিমান হ'ল নম্বৰ তোমাৰ পেহী ডেছ ক চিনি পায় ইয়াৰ সম্পূৰ্ণ চেণ্ডেজটোৱে উত্তৰ দি লিখিবা তোমাৰ পেহীয়েকক চিনি পাওঁ ছয় নম্বৰ প্ৰভা প্ৰভাতৰ আইতা ডেছ আহিব উত্তৰ প্ৰভাৱৰ প্ৰবাতৰ আইতা আহিব সম্পূৰ্ণ চেণ্ডেজটো একেদৰে লিখিবা তাৰপিছত চোৱা আঠ নম্বৰ পিছত এতিয়া পাটৰ পৰা যুক্তিৰা জুৰিয়া শব্দবোৰ বিচাৰি লিখা পাটৰ পৰা জুৰিয়া শব্দবোৰ বিচাৰি লিখিবলৈ দিছে চোৱা যেনে এনে ইয়াত দিছে উদাহৰণ যেনে খেলা বমা চৌতদি লিখিবা খেলা পথাৰ খেল চৰি খেলপথাৰ ছাত্ৰ বাইদেউ ছাত্ৰ ছাত্ৰী শিল্পকলা দল মৰা গছ তলা হাত ভৰি খোৱা লোৱা বাচন বৰ্তন মহো তোমাকে এই কেটা উত্তর দিয়ে লিখবা এই সাত নম্বৰ আট নম্বৰ কুয়েশন তোর এন্সার তারপরে চা নম্বর বাক্য সাজা নম্বর নম্বর দিচ্ছি নম্বর বাক্য সাজি বলে দিচ্ছি কেটামান স উত্তর দি লিখিবা পরিভূমি স পরিভূমির তোমাকে বাক্য এনেকা সাজিবা মাজুল শরৎকালত পরিভূমি চড়াইব তারা ৰহন আবেলিৰ বেলিয়ে মাজুলীক ৰহণ সানে তাৰপিছত সংৰক্ষণ মাজুলীৰ গঢ়ুৰ সূত্ৰৰ আহোম আহোমৰ দিনৰ বৰটোবোৰ সংৰক্ষণ হৈ আছে তোমালোকে বাক্য যেতিয়া তোমালোকে বাক্য সাজিবা দিনলৈ তেতিয়া তোমালোকে এই সংৰক্ষণ শব্দৰ তলত তোমালোকে আজি দিবা এপিছ মণিকূট ৰহিমতে সত্ৰৰ মণিকূটৰ পৰা আৰম্ভ কৰি চাৰি প্ৰসংগ অনুষ্ঠিত কৰা বিশেষ স্থানলৈ সকলোবোৰে সকলোবোৰ চালে তাৰপিছত শিৰলু ব্ৰহ্মপুত্ৰৰ হেৰিখনে নাঙলৰ হিৰল দৰে পানী কাটি কাটি আগুৱাই গ'ল পানী কাটি কাটি আগুৱাই গ'ল তাৰপিছত মায়াময় ব্ৰহ্মপুত্ৰৰ মায়াময়ীৰ দৃশ্য চালে চকুৰোৱা কিলি বাওনাৰ মুখবোৰ মুখবোৰ দেখি ৰিমাই কিৰিলি পাৰি মাৰি উঠিলে কিৰিলি পাৰি উঠিলে তাৰপিছত দহ নম্বৰ সমর্থক শব্দ লিখা তোমাদের যো ই সমর্থক শব্দ তোমালোকৰ দহ নম্বৰ উত্তৰ দি লিখিবা পৃথিৱী দৰণি তাৰপিছত সুচল সুবিধা ফটফটিয়া আনন্দ সুখ লেখিয়া লিখনি লিখা সুই স্পষ্ট হেক অন্ত বেছি বহুত বিখ্যাত প্ৰখ্যাত নিহা ৰাতি বন্ধুসকল আজিৰ ভিডিঅ' টি ইয়ালৈকে আছিল তোমালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু এনেধৰণৰ ভিডিঅ'বোৰ পোনপটীয়া পাই থাকিবলৈ পাছত বেলাইকণ দি বজাই ৰাখিবা আৰু তোমালোকে আগৰ চেপ্তাৰৰ ভিডিঅ'বোৰ যদি পাব খোজা তেন্তে এই চেনেলৰ প্লে'লিষ্টত গৈ তোমালোকে প্ৰত্যেকটো ভিডিঅ' চাই ল'ব পাৰা ক্লাছ ছিক্সৰ এটা প্লেলিষ্ট বনোৱা আছে তাৰ পৰা তোমালোকে চাই ল'ব পাৰা আজি ভিডিঅ'টো ইয়ালৈকে সমাপ্ত কৰিছিলোঁ তোমালোকৰ তাত ভিডিঅ'টি ভাল লাগিলে লাইক কৰি চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবা